নিউজৰ মাধ্যমেৰে সকলো খেলনিবাসীলৈ আন্তৰিক অভিনন্দন জনাইছোঁ। আৰু ছট পূজাৰ বিষয়ে আমি এইটোৱে ক'ব লাগিব যে ছট পূজাটো আমাৰ পূৰ্বপুৰুষসকলে পালন কৰি আহিছিল আৰু ইয়াক আমাৰ হিন্দু সমাজৰ এটা সংস্কৃতিৰূপে লৈ আমি এটা জেনেৰেশ্যনৰ পৰা আন এটা জেনেৰেশ্যনলৈকে আমি এই পূজাটো পালন কৰি আহিছোঁ। আৰু আমাৰ হিন্দু সমাজত এই পূজাৰ বিশেষ মহত্ব আছে। কি মহত্ব আছে মানে ইয়াত আমি সূৰ্যদেৱ আৰু ছট মাইয়া এই দুজনক পূজা কৰা হয়। আৰু আমাৰ হিন্দু সংস্কৃতিৰ মতে ছট মাইয়া আৰু সূৰ্যদেৱ দুইজনে ভাই ভনীক আছিলে, এইকাৰণে এই দুইগৰাকীকে পূজা কৰা হয়। আৰু গধূলা আমি আজি গধূলা মানে আজি গধূলা আমি অস্ত যোৱা সূৰ্যক পূজা অৰ্চনা কৰি আৰু দেৱী ঘাটত পূজা অৰ্চনা কৰি ঘৰলৈ যাওঁ। আকৌ ৰাতিপুৱা যেতিয়া আহে ঘৰৰ মানুহবিলাকে গৰাকীবিলাকে মাহঁতে ভন যিসকল আছে তেওঁলোকে উদয় হোৱা সূৰ্যক পূজা কৰি আৰু যি মনোকামনা থাকে মনত যি আস্থা থাকে তেওঁলোকে কামনা কৰে। আৰু এনেকৈ আমাৰ বিশ্বাস আছে যে এই ছট পূজা কৰিলে আমাৰ যি মনোকামনা থাকে যি আমি খোজোঁ ছট মাইয়াৰ পৰা সেইটো পূৰ্তি হয় বুলি এনেকুৱা ধাৰণা আছে। এইটো কাৰণে এই পূজাৰ বিষয়ে আমাৰ গভীৰ আস্থা আছে, গভীৰ বিশ্বাস আছে। পূজা আছে।